বিরোধীত চলিছে বোকা খেল। কোনে কার গাত কিমান বোকা হানিব পারে? কংগ্রেছ, রাইজৰ দল আৰু চিপিআইএমৰ বোকা ছটিওৱাৰ খেল। প্ৰথমে ভূপেন বৰাই সকিয়নি পত্ৰ দিলে অখিল গগৈ, এইবাৰ মনোৰঞ্জন তালুকদাৰৰ সকিয়নি জাকিৰ হুছেইন সিকদাৰৰ। আজি যে তেওঁলোকে কংগ্ৰেছক দোষাৰোপ কৰিব বিচাৰিছে এই কথাটোত কোনো যুক্তি নাই। তেওঁলোকৰ প্ৰতি আহ্বান জনাওঁ যে আমি আপোনালোকক ইণ্ডিয়া মৰ্চাৰ বন্ধু দল বুলি ভাবোঁ। এনেকুৱা বোকা ছটিওৱাৰ খেল আগত নেখেলিব, নহ'লে পৰৱৰ্তী সময়খিনিতো ইয়াতকৈ আৰু তথ্য দাঙি ধৰি অসমৰ ৰাইজৰ আগত আপোনালোকে যে আমাক দোষাৰোপ কৰে, আপোনালোকে যে দুখমুক্ত বুলি ভাবে, আপোনালোকৰো গাত কি কি দুখ আছে, কিহৰ কিহৰ কাৰণে মিত্ৰতা নহ'ল, সম্ভৱপৰ নহ'ল, এই কথাখিনিতো প্ৰকাশ কৰা হ'ব। এইবাৰ শুনি লওঁ আহক প্ৰকৃততে মনোৰঞ্জন তালুকদাৰে কি কৈছিল। কংগ্ৰেছৰ এই ধৰণৰ ভুল কৰাৰ যিটো মাতব্বৰি, তেওঁলোকৰ যিটো দাদাগিৰি, এই দাদাগিৰিটো আমি মানি নলওঁ। কংগ্ৰেছে ভুল কৰিছে, কংগ্ৰেছৰ ৰাজ্যিক নেতৃত্বই দায়ী, কংগ্ৰেছ নেতৃত্বই দায়ী। কিন্তু যদি মাতব্বৰি কৰি চব চিট তেওঁলোকক লাগিব আৰু বুজাবুজি কৰি আমাৰ নাম ব্যৱহাৰ কৰিব, তেতিয়াহ'লে আমি এইটোত নাই। কাৰণ আমি স্পষ্ট দেখিছোঁ বৰপেটাতে নাই, কোনো দল নাই, বৰপেটাত কোনো দলে কংগ্ৰেছক সমৰ্থন কৰা নাই। কংগ্ৰেছ দাদাগিৰি, কংগ্ৰেছ মাতব্বৰি, কংগ্ৰেছৰ দাদাগিৰি মাতব্বৰি নিশেষ নহয়, ছাব্বিছত একলগ নহয় বাওপন্থী। মনোৰঞ্জন তালুকদাৰৰ এই মন্তব্যৰ পিছতে জাকিৰ হুছেইন সিকদাৰে চিপিআইএমৰ পৰাজয়ৰ গান গাই ধুই পেলালে বাওপন্থী দলটো। চিপিআইএমৰ ব্যৰ্থতাৰ খতিয়ান দি বাও দলটোক এক প্ৰকাৰ নাগত কৰিলে জাকিৰ হুছেইন সিকদাৰে। বোকা ছটিওৱাৰ খেল নেখেলিবলৈ সকিয়নি, অন্যথা আগন্তুক দিনত আৰু অধিক তথ্যৰে চিপিআইএমক নাগত কৰিব বুলি সকিয়নি। আজিৰ তাৰিখত বিজেপিৰ বিৰুদ্ধে, নৰেন্দ্ৰ মোদী ডাঙৰীয়া এন ডি এৰ বিৰুদ্ধে ভাৰতবৰ্ষৰ যে যুঁজ দি আছে, যুঁজৰ সেনাপতি ৰাহুল গান্ধী ডাঙৰীয়া। ৰাহুল গান্ধী ডাঙৰীয়াই কেৰেলাৰ পৰা লোকসভা নিৰ্বাচন খেলিছে আৰু ৰাহুল গান্ধীৰ বিৰুদ্ধে কেৰেলাৰ সেই লোকসভা সমষ্টিত কমিউনিষ্টৰ ফালৰ পৰা এজন প্ৰাৰ্থী থিয় কৰাইছে। আমাক প্ৰশ্ন কৰে যে ইয়াতে মনোৰঞ্জন তালুকদাৰৰ বিৰুদ্ধে কিয় কংগ্ৰেছে প্ৰাৰ্থী দিলে। আমাৰ প্ৰশ্ন, কেৰেলাত বিজেপিৰ বিৰুদ্ধে যিজন ব্যক্তিয়ে সন্মুখত থাকি যুঁজ দি আছে, ৰাহুল গান্ধী ডাঙৰীয়াৰ বিৰুদ্ধে কমিউনিষ্ট দলৰ ফালৰ পৰা কিয় প্ৰাৰ্থী দিয়া হ'ল? লোকসভা নিৰ্বাচনত চিপিআইএমৰ সৈতে শেষ পৰ্যন্ত আসন বুজাবুজি সম্ভৱ নহ'ল কংগ্ৰেছৰ। ইয়াৰ বাবে জাকিৰ হুছেইন সিকদাৰে জগৰীয়া কৰিলে চিপিআইএমকে। চিপিআইএম দলে বিচাৰিলে বৰপেটা আৰু শিলচৰ আসন। কংগ্ৰেছ নেতৃত্ব শিলচৰ এৰিবলৈ সাজু হৈছিল, কিন্তু চিপিআইএম দলে বৰপেটাক লৈ আকুৰগোজ হৈ থাকিল। এজন মাত্ৰ বিধায়ককে লোকসভালৈ পঠিয়াব নালাগে বুলি কৈছিল কংগ্ৰেছে, কিন্তু নামানিলে হেনো চিপিআইএম দলে। এটা কৈছিল শিলচৰ লোকসভা সমষ্টি আৰু এটা কৈছিল বৰপেটা লোকসভা সমষ্টি। মই আমাৰ নেতৃবৰ্গৰ লগত কথা পাতি সেই সময়ত জানিব পাৰিছিলোঁ যে আমাৰ নেতৃবৰ্গই শিলচৰ ছিটটো এৰাৰ ক্ষেত্ৰত এখোজ দুখোজকৈ আগবাঢ়ি গৈ এটা সমাধানৰ দিশত আগবাঢ়িছিল। কিন্তু শেষ মুহূৰ্তত দুটা ছিটৰ এটা ছিট লাগে বুলি কোৱা চিপিএম দলে বৰপেটা ছিটটোলৈ আকৌ গুচি। এতিয়া মনোৰঞ্জন তালুকদাৰক সমালোচনা কৰি জাকিৰ হুছেইন সিকদাৰে কয় যে কংগ্ৰেছ নাথাকিলে বিধানসভা নিৰ্বাচনতো হাৰিলেহেঁতেন মনোৰঞ্জন তালুকদাৰ। কংগ্ৰেছৰ বাবে বিধায়ক বা মনোৰঞ্জন তালুকদাৰে নিজ মন্তব্য উঠাই নল'লে কংগ্ৰেছৰ সৈতে চিপিআইএমৰ দূৰত্ব বাঢ়িব বুলি এক প্ৰকাৰ সকীয়াই দিয়ে কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি জাকিৰ হুছেইন সিকদাৰে। 2021 চনত যি মহাজোঁট গঠন কৰা হৈছিল কংগ্ৰেছ দলৰ নেতৃত্বত, কংগ্ৰেছ দলে কমিউনিষ্টৰ দলক আখন এৰি দিছিল আৰু সেই আখন এৰি দিয়াৰ পিছত আজি যে মনোৰঞ্জন তালুকদাৰ ডাঙৰীয়া বিধায়ক খৰবুক সমষ্টিত, সেই বিধায়কজন কাৰ কাৰণে হৈছে? একমাত্ৰ কংগ্ৰেছ দলৰ কাৰণে হৈছে। বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।